jalan. Amar ya, oh itu aja. Hakulnya bisa disi, jenisnya bisa. Hah, enaknya hiku jatte, hakuloi. Enaknya dharna bhatana nohob. Aro, apurkani asya, gakiras se. Tapi fingerprint, koboi. Tami, pokoknya kobole bisa disi. Je, itu todonto koro. DNA test op, kesotoro DNA test op, ar apurkani ro fingerprint loy pelai. Todonto bhalke ho. আর আধার কার্ড অনুযায়ী এই কেশর কি ওলাই যাব হ্যাঁ আমি কেলে আমার এইটু জায়গা আমি এইটু বিচারা নাই এনেকা হিকু এনেকা ভাবে হত্যা করাটো আমি বিচারা নাই হয় আপোনাক দেখিছে এই কথল পুখুরী সমীপত রেল স্টেশনৰ সমীপত এখন পুখুরীত নাবালক হিহু প্ৰায় আনুমানিক শর্মা বা হব বাচ্চা এটা পেলাই থৈ গৈছে কোনবাই দুৰ্বৃত্তৰ লগতে ওচৰতে কাপোৰ হহ গাখীৰৰ বটল পৰি আছে গতিকে আমি সন্দেহ কৰা মতে এটো কোনো দুৰ্বৃত্তৰ এনেকে পেলাই থৈ গৈছি গল গতিকে আমি পুলিচ প্ৰশাসনক ইতিমধ্যে খবৰ দিলোঁ পুলিচ প্ৰশাসন আহি ইতিমধ্যে উপস্থিত হৈছে আৰু ৰেলৱে পুলিচ আহিছে আহি পেলাই এই তদন্ত আৰম্ভ কৰিছে গতিকে অতি শীঘ্ৰে আমি দাবী উত্থাপন কৰিম যে অতি শীঘ্ৰে এনেকুৱা ধৰণৰ দুৰ্বৃত্ত যাতে এনেকুৱা কাম কৰিবলৈ সংগঠিত কৰিবলৈ নোৱাৰে তাৰ বাবে পুলিচ প্ৰশাসনক আমি দাবী উত্থাপন কৰিছোঁ যাতে অতি সোনকালে এই শীঘ্ৰে যিসকল যি দুৰ্বৃত্ত এই কামটো কৰিছে অতি সোনকালে যাতে তাৰ উচিত শাস্তি দিবলৈ সক্ষম হয় আৰু তেখেতক বিচাৰি উলিয়াবলৈ সক্ষম হয়।